নমস্কাৰ দা নিউজ প্লাসলৈ স্বাগতম জনাইছো মই সেং ফাৰু পুৱাইলৈ আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ আজি তেলেঙ্গানা বিধানসভা নিৰ্বাচনৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া ভোট কেন্দ্ৰসমূহত কেনে ধৰণৰ পৰিবেশ আমি আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম এয়া ভোট কেন্দ্ৰসমূহত পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া 119খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোট গ্ৰহণ আজি ভাগ্য নিৰ্ণয় হ'ব 2290গৰাকী প্ৰাৰ্থীসকলৰ ভাগ্য নিৰ্ণয় কৰিব 3,26,00,000 ভোটাৰে 3 ডিচেম্বৰত ঘোষণা কৰা হ'ব তেলেংগানা বিধানসভা নিৰ্বাচনৰ ফলাফল আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো আজি তেলেংগানা বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ 119খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোট আজি ভাগ্য নিৰ্ণয় হ'ব 2290গৰাকী প্ৰাৰ্থী প্ৰাৰ্থীসকলৰ ভাগ্য নিৰ্ণয় কৰিব 3,26,00,000 ভোটাৰে আমি দৃশ্যাংক আপোনালোকক দেখুৱাইছো পুৱা 7 বজাৰ লগে লগে ভোট কেন্দ্ৰসমূহত ভোট দিবলৈ ভোটাৰসকলে আহি ভিৰ কৰিছে আমি পুনৰবাৰ জনাইছো আজি 119খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া 2290গৰাকী প্ৰাৰ্থীৰ আজি ভাগ্য নিৰ্ণয় হ'ব আৰু 2290গৰাকী প্ৰাৰ্থীয়ে ভাগ্য নিৰ্ণয় কৰিব 3,26,00,000 ভোটাৰে আৰু 3 ডিচেম্বৰত ঘোষণা কৰা হ'ব তেলেংগানা বিধানসভা নিৰ্বাচনৰ ফলাফল ইতিপূৰ্বে মধ্যপ্ৰদেশ ছত্তীশগড় সম্পূৰ্ণ হৈ যোৱাৰ পিছত আজি তেলেংগানাৰ 119টা বিধানসভা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে বিআৰএছ শাসিত ৰাজ্যখনত কাইলৈ অৰ্থাৎ আজি পুৱা 7 বজাৰ পৰা 35,655টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে বিয়লি 5 বজাত সামৰণি পৰিব ভোটগ্ৰহণ প্ৰক্ৰিয়া অৱশ্যে নক্সালবাদী অধ্যুষিত অঞ্চল হিচাপে বিবেচিত 13টা বিধানসভা সমষ্টিত পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব ৰাজ্যখনৰ নিৰ্বাচন আয়োগে ভোটগ্ৰহণ স্বচ্ছ নিকা আৰু শান্তিপূৰ্ণভাৱে সমাপন কৰিবলৈ সকলো ব্যৱস্থা ইতিমধ্যে সম্পূৰ্ণ কৰিছে আৰু আজি ভোটগ্ৰহণ চলি আছে পুৱা 7 বজাৰ পৰা 119টা বিধানসভা সমষ্টিত 3,26,00,000 ভোটাৰে 2290গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব আজি এই ভোটৰ ভিতৰত যুৱ প্ৰজন্মৰ ভোটাৰ হৈছে 5,32,990জন আৰু ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পাছত ভোট গণনা কৰা হ'ব 3 ডিচেম্বৰত আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো আজি তেলেংগানা বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আজি পুৱা 7 বজাৰ লগে লগে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে 119খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ আমি ইতিমধ্যে জনাইছো মধ্যপ্ৰদেশ ছত্তীশগড় মিজোৰাম আৰু ৰাজস্থানত ইতিমধ্যে ভোটগ্ৰহণ সম্পূৰ্ণ হৈ যোৱাৰ পাছত আজি তেলেংগানাৰ 119টা বিধানসভা সমষ্টিৰ বাবে ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে বিআৰএছ শাসিত ৰাজ্যখনত আজি পুৱা 7 বজাৰ পৰা 35,655টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ আৰম্ভ হৈছে আৰু বিয়লি 5 বজাত ভোটগ্ৰহণ সামৰণি পৰিব অৱশ্যে নক্সালবাদী অধ্যুষিত অঞ্চল হিচাপে বিবেচিত 13টা বিধানসভা সমষ্টিত 7 বজাৰ পৰা 4 বজালৈ ভোটগ্ৰহণ সমাপন হ'ব আৰু ৰাজ্যখনৰ নিৰ্বাচন আয়োগে ভোটগ্ৰহণ স্বচ্ছ নিকা আৰু শান্তিপূৰ্ণভাৱে সমাপন কৰিবলৈ সকলো যাৱতীয় ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে ভোটগ্ৰহণ বৰ্তমান চলি আছে পুৱা 5 বজা সন্ধিয়া 5 বজালৈকে ভোটগ্ৰহণ চলি থাকিব আৰু যিসমূহ নক্সালবাদী অধ্যুষিত অঞ্চল হিচাপে বিবেচিত 13টা বিধানসভা সমষ্টি সেইসমূহত 4 বজাতে ভোটগ্ৰহণ সমাপ্ত হ'ব আৰু 119টা বিধানসভা সমষ্টিত 3,26,00,000 ভোটাৰে 2,290গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব আৰু এই ভোটাৰসকলৰ ভিতৰত যুৱ প্ৰজন্মৰ ভোটাৰ হৈছে 5,32,990জন আৰু ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পাছত 3 ডিচেম্বৰত তেলেংগানা বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব